কেলে মোৰ লগত ইমান অন্যায় কৰিলে? কি হয় কিছুমান ল'ৰা ছোৱালীক মাক বাপেকে চায়েন্সত দি দিয়ে, তেওঁলোকে চায়েন্স একোৱে নোৱাৰে তেতিয়াহ'লে দি দিয়ে। তই ভিডিঅ' তেওঁলোকৰ কাৰণে বনোৱা হৈছে, তই ভিডিঅ'টো অকল মনোৰঞ্জনৰ কাৰণে বনোৱা হৈছে। তই ব'লক এতিয়া মই ভিডিঅ'টো আমি আগবঢ়াওঁ, ব'লক। পঢ়া শুনা ধান্দা নাই, ইমানলৈকে যে শুই আছ? চাৰিটা বজাত উঠে নি কোনোবাই? চাৰিটা বাজিছে এতিয়া, চাৰিটা বজাত উঠে নি? চায়েন্সৰ ল'ৰা হৈ ইমান দেৰি শুই থাকিবলৈ আছে? তোমালোকে চায়েন্সত দিছিলা, মই চায়েন্সত লোৱা নাই নহয়। মই এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ফৰ্মুলাই নাজানো ভালকৈ। মই চায়েন্সত লৈছিলোঁ, তোমালোকে মই আৰ্টছত ল'ম বুলি কৈছিলোঁ ন? হ'ব হ'ব, এতিয়া পটাপট উঠি পেলাই পগৈ, উঠি যোৱা, জলদি উঠ, মোক হাত দি পৰিবলৈ যায়, যা পটাপট যা। A few moments later. Science of dilila da science. Oh, side abhi se side abhi da puri bolongiya hoy gaye. Atham be side abhi da puri koi ni. Teri ka side abhi da. Aaj sot loha din mo dunia ka uthi meli khata abhi da mano uthi meli. Nohle sot abhi da uthi dunia ka mam brassa school meli puri bolpa. Kya bolle? Iman lahe lahe baash kuti da kunka to. Gun gun. অথনি যে নাজানো বুলি কৈছিলি, অথনি ভুলতে কৈ পালো আকৌ। জানো জানো, ৰবা ৰবা, ক এ স্কুৱেৰ প্লাচ বি স্কুৱেৰ ইজুগেলটো চি স্কুৱেৰ। তোমালোকে মই কি জানো, মই একোৱে নাজানো। তোমালোকে চায়েন্সত দিছিলা, মইতো আৰ্টছত ল'ম বুলি কৈছিলোঁ। আজি আৰ্টছত লোৱা দিন মই ইমান বেয়া নহয় হপায়। কেলে মা দেউতাহঁতে মোক জোৰ কৰি চায়েন্সত দি দিলে? হজমোলা খাই খাই মোৰ ফৰ্মুলাও মুখস্থ নহয়। ভাবিছিলোঁ চিলাৰ লগত একেলগে পঢ়িবলৈ পাম, তাইও আৰ্টছ লৈ ল'লে। মানে লাগিলে মোক পঢ়িব হ'লে দুই নম্বৰটো লাগেই। মানে পঢ়িব ল'লে ইয়াৰ ঢেৰ অজুহাত ওলায়। শান্তি নাই, মানে কৰিবলৈও শান্তি নিদিয়ে। কৰিলা কৰিলা, খালি ফৰ্মুলাকেইটা তাৰ লগতে মুখস্থ কৰি থাকিবি। ফৰ্মুলা চৰ্মুলা ইয়াত মই কওঁতে ফৰ্মুলা মুখস্থ কৰিব নাই। মই ইয়াত ফৰ্মুলা, মই ইয়াত চব যি যি খালোঁ চব ফৰ্মুলা উলিয়াবলৈ আহিছোঁ। মানে শান্তি নাই মোৰ। ফৰ্মুলা উলিয়াই গা ধুই অহাৰ পাছত এয়া খোৱা দেই, হেৰি চায়েন্সৰ যে প্ৰথম লেচনটো খাই উঠি পেলাই ঠিক কৰি পেলাবা, পঢ়িবাণে মোক আৰু খাই থাকোঁতে এটা কাম কৰিবাচোন, খাই থাকোঁতে মই হেৰি ফৰ্মুলাবোৰ যে মানে মনে মনে মন পেলাই থাকিবাচোন। অঁ হ'ব হ'ব, কৰিম আৰু। A few minutes later. ও জিতা, ও না সিপ খানা হবে এই খানা দিব, কোল্ড ড্রিঙ্ক আৰু চিপস পাঁচ প্যাকেট দি দিব। হ্যালো, কোলো গলা তুমি? ও এ মই হেৰি তোমাৰ, অ এ লগৰ এটা হলে আছিলে তোমাৰ সায়েন্সৰ লেসন নাম্বাৰ 3টো, অ 3টো মই বুজি পোৱা নাই ন, সেইটো মানে সেইটো মই লগৰ এটা বুজি পোৱা আহিছিলোঁ। বিশ্বাস কৰা, মই লগৰটো ঘৰত আছো, মই দোকানলে নাই অহা। মই চিপছ নহয় চিক্স চিক্স কৈছে, ক্ৰিকেট খেল চাই আছে। কোনে চাইছে? লগৰটো বাপেকে। লগৰটো বাপেকৰ মাতটো যে সলনি হ'ল, বাপেকৰ মাতটো এনেকুৱাই আকৌ বদলি যোৱা নাই। গালি এতিয়া চব মোৰ নিজে চায়েন্সত দিলে নোৱাৰি নহয় আৰু, চায়েন্সত অকল মানে আৰ্টছত চবেই নোৱাৰি নহয়, মানে চায়েন্সটো মই আগতে মানে মেট্ৰিকতো বেয়া পাইছিলোঁ, মোক নোৱাৰি নহয় আৰু। মই এতিয়া কি কৰোঁ, চিপ দিব আৰু মোক, হেৰি কওক আংকুল চিপ পাঁচটা দিব আৰু স্প্ৰেড এটা দিব। হেল্ল' হেল্ল' অঁ
ক'ত গ'লি? এই ওলাই আহিলোঁ অকণমান। নপঢ়াকে গুচি গ'লি যে? দিনটো কি পঢ়ি থাকিম নি মই? ফৰ্মুলাখিনি মুখস্থ কৰি কৈ আহিলোঁ। এই বাইকত মই বাইকত গৈছোঁ, মই কেনেকৈ ফৰ্মুলা মুখস্থ কৰি যাম? হ'ব দিয়া, অঁ হ'ব, মই মুখস্থ কৰি যাম, অঁ অঁ হ'ব। হে গুগল, হোৱাট ইজ দ্য ফৰ্মুলা অফ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ? A square minus B square, A square plus B square minus A square plus B square, A square, A square. Kaisa laga mera mazak? Tomorrow. Woman! কোনো দরকার নাই যাবলে। এ কোন হনা বলে কি হবল? সায়েন্স লয় এনেকে গ্রুপ বিলে নহব তোমার? এ সায়েন্সৰ গ্রুপ বিলে খেল খেলিব কোন নাই নিয়ম। খেলখন এনে কৰে এদিনো নাই যায়। ফাইনাল কোন সাব দাবি পাই আও। ফুটবল খেল আছে সাব পাই আও। কোনো দরকার নাই। ঘরে থাক কহিবি এতিয়া। হব না, যাও এটা। মই যাম, মই যাম। হব যাব, তই মই বলে যাব, যাব লাগে। হব না, যাম মই। এই যাব মেলিব নাই, যাব মেলিব নাই। সায়েন্স তো নুলুৱা হেতি মই আজি খেলখন সাবলে পাও। এইয়া এবার বল লইছে চামুন্ডা, চামুন্ডায় পাস দিলে এক টাকলা মুন্ডা, টাকলা মুন্ডায় বল দিছে নগেন, নগেনে এ নগেন পড়ি গল। দর্শকর মনত উৎসাহ বহুত। এইবার হয়েছে একটা ফ্রি কিক। ভাল ভাল, আর্টস ললো গে, আর্টস লওয়ার কারণে আজি খেলখন মই চাব পাইলো। সায়েন্স ললে আহিব নি, মা আহিব নি, মুখ আহিব নি, ভাবুতে যাব, ভাবুতে কেলে সায়েন্স ললো আর্টস লওয়ার জন্য। ডে 3 লাগা। ওই ছটা বাজি গল, কেতিয়া পঢ়িবি তই? পঢ়িম নহয়। কি পঢ়িম নহয়, কেতিয়া পঢ়িবি? সায়েন্সত পঢ়া ল'ৰা হৈ ইমান কমকৈ পঢ়িলে হ'ব? তোমালোকে সায়েন্সত দিছিলা মানে পৰীক্ষাৰ দিনা। আজি মোৰ পৰীক্ষা কি হ'বই, নকলখিনিয়ে যেন মোক বচাইলো। এইটো কলাৰত লুকুৱাই দিওঁ কেইটামান, আৰু কেইটামান মই এই চাৰ্টটো কুচাই পেলাই এইখন হাতত লুকুৱাই দিওঁ, আৰু এইখন হাতত লুকুৱাই দিওঁ। এই মেছেজটো 20 জনক শ্বেয়াৰ কৰি দিলে আপোনাৰ পৰীক্ষাত বহুত ভাল মাৰ্কছ আহিব। জয় সৰস্বতী মাতা। ও পিছ, আৰু কি, আৰু যদি শ্বেয়াৰ নকৰে আপোনাৰ পৰীক্ষাত গু ফল আহিব। ফলিটি 20 জনক শ্বেয়াৰ কৰি দিলে মোৰ পৰীক্ষা ভাল হৈ যাব। ৰুমি জুমি চিলা 20 জনক কি সকলোকে শ্বেয়াৰ কৰি দিওঁ মই চবকে। গৌতম মৌতম ৰবি গৌৰৱ ৰাতুল তাৰ পৰীক্ষা ভাল হ'বই হ'ব মোৰ। আজি পুরা ভাল মাছ আহিব মোর। আচ্ছা ও মা, যাও রে। ও যা, কিহর কাগজ পাইলে? হেখন এ নাই কোনো মা। কি কাগজ? হ্যাঁ এখন, এ নে কাগজ এখন মানে এ মেমে খুঁজিছিলে এনেকুৱা চার্ট কলাৰটো ওপৰত উঠা। কি এইটো, এইটো কেলে উঠাম আকৌ? জলদি উঠা। এ অ এইবোৰ কি? এ নহয় এইবোৰ, এইবোৰ এনেই এইবোৰ কাগজ, এইবোৰ এইবোৰ এনেই মানে এইটো মানে হেৰি তোমাৰ নকল, নকল নিবলৈ আহিছ? এই নকল নহয় এইবোৰ। চুপ, চাৰ্টটো কোচাই থোৱাটো মেল এতিয়া। এইটো কেলে আকৌ চাৰ্ট? ই নকল দিছে, এইবোৰ গোটেইবোৰ নকল। নহয় এইবোৰ নকল। এবাৰ এইখন হাত খোল। এইটো দেখিছ, এইবোৰ ক'বা শিকিলে নকল তুমি? এইবোৰ মানে চব নকল ঘৰত থৈ যা, পৰীক্ষা দিয়া, তোৰ নকল কৰা উলিয়াম। নহয় এইবোৰ, এইবোৰ মেমে কৈছিলে, মেমে এনেকুৱা এইবোৰ থ আৰু যা। অ জানটো পৰীক্ষা ভালকৈ দিবা দেই। অ হ'ব, ভালকৈ দিম, হ'ব। মা দেউতাহঁতে কেলে ইমান অন্যায় কৰিলে? মই ইমান কৈছিলোঁ মোক ছায়েন্সত নিদিবা, নিদিবা, মই নোৱাৰোঁ, মোক আৰ্টছত দিয়া, কিন্তু নিদিলে। আৰু আজি পৰীক্ষাত মই কি লিখিম, মই কি কৰিম মই? ঐ এক্সাম কেনে হ'ল? কি ক'বা ৰে, নকৈছোঁ আৰু, বহুত মানে নকওঁ, নাই একদম বহুত বেয়া হ'লে, বহুত বেয়া হ'ল। কি হ'ব হ'ব আৰু, তো এই ভিডিঅ'টো মনোৰঞ্জনৰ কাৰণে অকল বনোৱা হৈছিলে। তো আপোনালোকৰ বহুত পেৰেণ্টছে কি কৰে, ছায়েন্সত স্ক'প আছে বুলি ল'ৰা নহ'লে ছোৱালীজনীক তাত দি দিয়ে, ভৰাই দিয়ে, তো কি হয় পিছত মানে তেওঁলোকে নোৱাৰা হৈ যায়, কেলেকি তেওঁলোকে বেছিক পূৰে আগাব নোৱাৰিছিলে আৰু ইণ্টাৰেষ্টো নাথাকিব পাৰে বহুতৰ, তো নোৱাৰে। তো আপোনালোকে ভালতকৈ চাই কি হয়, ল'ৰা নহ'লে ছোৱালীজনীৰ বহুত বেয়া হয়। তো এই ভিডিঅ'টোত মই অকল আপোনালোকক বুজাবলৈ চালোঁ যে ল'ৰা ছোৱালী যিহত মন থাকে, যোনটো ষ্ট্ৰীমত মন থাকে সেইটোতে দিব, আৰু যোনটো পাৰে কি তালৈ ছায়েন্স নোৱাৰিলে নিদিব, কেলেকি ছায়েন্সৰ স্ক'প থাকিলে নহ'ব মানে, তেওঁলোকে নোৱাৰিলে পিছত কৰিব কি, বহুতৰ তেনেকুৱা ছিটুৱেশ্যন আহি আছে, মই বহুত মানে আমাৰ ছিনিয়ৰ্ছৰ শুনিছোঁ তেনেকুৱা। তো এই ভিডিঅ'টো সেইকাৰণে বনাম বুলি ভাবিলোঁ, তো বনালোঁ।
তো এই ভিডিও যদি আপোনাক ভাল লাগিল তো ধুনিয়াকে মই আপোনাক চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু সাইডত থকা ঘণ্টাটো দবাই দিব তেতিয়া কি হ'ব মই প্ৰথম প্ৰথম যেতিয়া ভিডিও আপলোড কৰিম আপোনাক নোটিফিকেশন পাই দিব আৰু প্ৰথম প্ৰথম আপোনাক মোৰ ভিডিও চাব পাৰিব তো আজি কাৰণে ইমানতে ভিডিওটো হেক কৰিলোঁ তো বাই বাই